তো হেই গাইজ, স্বাগতম টু জুবিন ব্লগস। মানে আজির খানাটো এটা বম খানা, ইয়া চাওক শুন, মাংস দালি ভাত সব আছে আজি। আর কিহর কারণে আছে খানাটো কই আছো রব? মানে মানে আজি হল আমার জেঠিমার দাদা হিমাংশুর বার্থডে। দেখিবা তো কই দি কেনে লাগছে আজি। খুব ভাল লাগিছে, অলপ বেয়াও লাগিছে, এক বছর বুড়াও হলো। ধন্যবাদ জানাইছো, থ্যাংক ইউ। আর এইফালে এইবোৰ শাৰীৰিকভাৱে অত্যাচাৰ চলোৱা হ'ব আৰু এটা খাবৰ বাবে। আর এইফালে এইগুলা তো দিয়ক, নহলে আমি এতিয়া খাই লওঁ আপোনালোকক এৰি পিনে। ইয়াৰ ভাত মাছ সকলো মাংস চাংস সব ৰেডি হৈ গ'ল। এতিয়া আমি খানাটো খাওঁ আৰু নেক্সট ডে লগ পাই আছোঁ আপোনালোকক। তো দেখিলে ভিডিওটো জন্মদিনৰ এটা সৰু ভিডিও আছিল। ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব আপোনালোকে। আৰু আপোনালোকৰ মাজৰ মানে দুই এজনে মানে কেতিয়াবা কমেণ্ট কৰি থাকে মই কি মোবাইলেৰে ভিডিঅ' বনাওঁ। আৰু মই ভিডিঅ' বনোৱা মোবাইলটো হ'ল ৰিয়েলমি C2। আৰু মই কেমেৰাৰে ভিডিঅ' নবনাওঁ, একচুৱেলি মোবাইলেৰে ভিডিঅ' বনাওঁ। আৰু এই যিমানবোৰ আগতে মই ভিডিঅ' বনাইছোঁ সকলো মোবাইলেৰে বনাইছোঁ। আৰু ভিডিঅ' বনাবলৈ হ'লে মানে কি ঠিক সেইবোৰ কেমেৰা চেমেৰা সিমান এইবোৰ একো প্ৰয়োজন নাই। মোবাইলটো ভাল হ'লে হ'ল অলপ। আৰু মানে কি আজিকালি যিবোৰ মোবাইল ওলাইছে 3টা 4টা কেমেৰাৰ মোবাইল, তাতে মানে কি 4K ৰেকৰ্ডিং অপশ্যন থাকে, তাৰোপৰি আৰু সেই ৱাইড লেন্স থাকে, গোটেইখিনি ফেচিলিটি পোৱা যায়। তো সেই ফেচিলিটিখিনি দিয়ে আপুনি ইউটিউবত ভিডিঅ' বনাব পাৰে, মানে যোনে যোনে ভিডিঅ' বনায় ইউটিউবত। তো সেইখিনি ফেচিলিটি আমাৰ কাৰণে যথেষ্ট। তো এইখিনি আছিল। আৰু আৰু সুধে মই কি এপত ভিডিঅ' এডিট কৰোঁ, সেইটো হ'ল মই পাৱাৰ ডাইৰেক্টৰ এপ, প্লে ষ্টৰত আছে এপটো, সেই এডিট কৰিব একদম সহজ, কাইন মাষ্টাৰতকৈ অলপ সহজ। সেইটোত এডিট কৰিব, এডিট কৰি অলপ ভাল লাগে সেইটো এপত। তো এইটোৱে আছিল এটা সৰু ভিডিঅ'। আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, আৰু যদি কোনোবা নতুনকৈ আছে ছাবস্ক্রাইব কৰিব। লগ পাম আৰু বেলেগ ব্লগত। আজিলৈ ইমানে, বাই বাই।